উদ্যোগ লৈছে নিচামুক্ত আমাৰ সমাজ কৰিবৰ কাৰণে নিচামুক্ত ভাৰত আৰু নিচামুক্ত ভাৰত আমাৰ নিজৰ গাঁও নিজৰ ঘৰ যদি নিচামুক্ত হ'ব নোৱাৰে তেতিয়া নিচামুক্ত ভাৰত হ'ব নোৱাৰে গতিকে নিচা আমি মুক্ত নকৰিলে মানুহখিনি আজিকালি ড্ৰাগছ ড্ৰুগছ এনেকুৱা খাই ফালে গোটেই জীৱনবিলাক বৰ্তমান যুৱক যুৱতী বৰবাদ কৰি লৈ আছে এই ক্ষেত্ৰত যাতে অকণমান আমি সবে সজাগ হয় প্ৰত্যেকজন অভিভাৱকে নিজৰ ল'ৰা ছোৱালীক যাতে খেয়াল ৰাখে মৰম দিয়ে এনেকুৱা ধৰণৰ যাই ফালে যিকোনো বেয়া মানুহৰ লগত যাতে সংগ নহয় ভুল পথে দি যোৱা মানুহৰ লগত সংগ নহয় এইটো আমি সদায় সজাগ হ'ব লাগে আমি যদি ল'ৰা ছোৱালীক মৰম নকৰোঁ মৰম নিদিওঁ তেতিয়াহ'লে ল'ৰা ছোৱালীয়ে মৰম বিচাৰি আনৰ লগত যাব যোনে মিঠাই খুৱাব তাকে ভাল বুলি ভাবিব আৰু মিঠাইৰ নামতে বেয়া বস্তু খুৱাব আৰু তাৰপিছত লাহে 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 নিচাৰ প্ৰতি আকৃষ্ট হয় আমি গম নোপোৱাকৈ আমাৰ ল'ৰা ছোৱালীবিলাক পিছত তেনেকুৱা ধৰণৰ ড্ৰাগছ এডিক্টেড বা তেনেকুৱা ধৰণৰ মদাহী এরকম হয় গতিকে সেইবোৰ আমি এনেই মাত্ৰ কাক বা সমালোচনা কৰি থাকিলে নহয় আমি সবে দায়িত্ব ল'ব লাগিব যাতে আমাৰ পৰিবাৰৰ পৰা আমাৰ মৰম লগা ল'ৰা ছোৱালী কেতিয়াও ড্ৰাগছৰ প্ৰতি নিচাযুক্ত বস্তুৰ প্ৰতি যাতে আকৃষ্ট নহয় কিন্তু আমি প্ৰত্যেকজনে যদি দায়িত্ব লওঁ তেতিয়া মই ভাবোঁ আমাৰ অঞ্চলত কেতিয়াও তেনেকুৱা ধৰণৰ মানে নিচা জাতীয় বস্তুৰ দ্বাৰা আমাৰ উঠি অহা ল'ৰা ছোৱালীয়ে জীৱনটো বৰবাদ নহয় সেইটো কাৰণে আমাৰ সবৰে দায়িত্ব আছে দেখাবিলাকো বাধা দিব লাগিব আৰু আমি এজনে আনজনক অৱগত কৰিব লাগিব যাতে গম নোপোৱা মা দেউতাও নিজৰ ল'ৰা ছোৱালীক ইয়াৰ পিছত অকণমান দৃষ্টি ৰাখিব পাৰে অকণমান বুজাব পাৰে গতিকে আজিৰ এই সজাগতা যি ইয়াত অনুষ্ঠান পাতিছে সেইটোৰ দ্বাৰা আমাৰ আত্ৰেঘাট অঞ্চলত বহুতখিনি উপকৃত হ'ব সেইটো কামনা কৰি আৰু মা দুৰ্গাই আমাক সবকে আশীৰ্বাদ দিয়ক নিচামুক্ত হ'বৰ কাৰণে নিচামুক্ত সমাজ গঠন কৰাৰ কাৰণে তাকে মই আশীৰ্বাদ বিচাৰি আৰু সকলোকে পূজাৰ শুভেচ্ছা যাচি আজি সেই সজাগতামূলক সভাটো ইয়াতে উদ্বোধন কৰিলোঁ অলপ ৰখ তেতিয়াহে মানুহখিনি আহিব সন্ধিয়া হ'ব লাগিব অলপ তেতিয়া হৈ যাব আমি দেৰি নকৰোঁ আমি বহুত পূজা কৰিব আমাৰ ছাত্ৰ ছাত্ৰীবিলাকক দি দিবা